back to my YouTube channel. কি খবৰ আপোনালোকৰ সো আজি আমি আমাৰ বহুত এটা ইম্পৰ্টেন্ট ভিডিঅ' কৰিবলৈ লৈছো এপিসোড 6 আৰু আমি আজি ভ্যাকসিনেশনৰ ওপৰত কথা পাতিম গাহৰি ফাৰ্ম কৰোতে কি ভ্যাকসিন দিব লাগে অতি গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেন্ট ভিডিঅ' হয় সো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই ক'ব বিচাৰিছো যে গোটেইখিনি ইনফৰমেশন আপুনি এবাৰ ভালকে নিজৰ নিয়াৰ বাই ওচৰৰ যেটো পশু স্বাস্থ্য কেন্দ্ৰ আছে তাতে কন্টাক্ট কৰি ল'ব মই কিছু ইনফৰমেশন মানে কৈয়ে দিম কিন্তু নিজৰ এবাৰ সিউৰিটিৰ কাৰণে তাতে ভালকে খবৰ লৈ ক'ত এভেইলেবিলিটি আছে এখিনি বস্তু গম পাই ল'ব সো বেছি দেৰি নকৰো মেইনলি দুটা ভ্যাকসিন থাকে হেগিটা কথা পাতিম আৰু তাৰ উপৰে কিছুমান বেমাৰ থাকে হেবোৰৰ কাৰণে কি ভ্যাকসিন বা কি ঔষধ দিব লাগে হেকিৰ ওপৰত কথা পাতিম সো বলক ভিডিঅ'টো আৰম্ভ কৰো সো বলক আমি প্ৰথমতে ভ্যাকসিনৰ মানে মেইন দুটা ভ্যাকসিনৰ ওপৰত কথা পাতিলো সো মেইনলি গাহৰিত আমাৰ জনজাত মানে আমি জানা হিচাপত যিবিলাক বেছি কমন বেমাৰ হয় তাৰ ভিতৰত এটা হল বহুত ইম্পৰ্টেন্ট বহুত ডেঞ্জাৰাস বুলি যদি কও সোয়াইন ফিভাৰ আৰু এটা হল FMD বহুত মানে কমন বেমাৰ FMD মানে আপোনাৰ অসমীয়াত ক'ব গ'লে সবকা যেটো ভৰি আৰু মুখত লাগে ঘা লাগিলে খাব নোৱাৰা হয় বেমাৰটোৰ বিষয়ে আৰু বহুত বেছি নকওঁ সবকা বুলি ক'লে গম পাব মানুহে খাব নোৱাৰা হৈ যায় খাব নোৱাৰা হলে দুৰ্বল হয় গাহৰিটো লাহে লাহে মুখত ঘা লাগে ভৰিটো ঘা লাগে তেনেকৈ গাহৰিটো লাহে লাহে মৃত্যুৰ মুখত পৰি যায় যদি মানে বেছি বেয়া হৈ যায় ইয়াটো সবকা আৰু সোয়াইন ফিভাৰ অতি বেয়া বেমাৰ সোয়াইন ফিভাৰটো মানে মৰ্টেলিটি বহুত বেছি হাই গাহৰি মৰিয়ে যায় সো তাৰ ভিতৰত হেকাৰণে আমি এতিয়া সোয়াইন ফিভাৰ আৰু FMD ভ্যাকসিনৰ কথাটো পাতিলো এটা হল যেটো সোয়াইন ফিভাৰ হয় এটো ক্লাসিক্যাল সোয়াইন ফিভাৰৰ কথা কৈ আছো মই এটো আফ্ৰিকান সোয়াইন ফিভাৰ নহয় ক্লাসিক্যাল সোয়াইন ফিভাৰ ইয়াতে 2 মাহৰ পিছত গাহৰি পোৱালিটো 2 মাহ হৈ যোৱাৰ পিছত এই ভ্যাকসিনটো পৰে যেটো সোয়াইন ফিভাৰৰ ক্লাসিক্যাল সোয়াইন ফিভাৰ ভ্যাকসিনটো আৰু এটা বুষ্টাৰ পৰে যেটো 6 মাহ পিছত পৰে মানে আজি দিয়াৰ পিছত এটা বুষ্টাৰ পৰিব যেটো 6 মাহ পিছত দিয়া হয় আকৌ আজিৰ ডেটটোৰ পৰা 6 মাহ পিছত মানে আপুনি যদি আজি দিছে পোৱালিটোৰ বয়স হ'ব লাগে 2 মাহ বা 2 মাহতকৈ বেছি সোয়াইন ফিভাৰ ভ্যাকসিন কাৰণে ভালকে নোট কৰিব এটো সোয়াইন ফিভাৰ ভ্যাকসিনৰ কাৰণে 2 মাহ আৰু 2 মাহতকৈ অলপ ওপৰ মানে 2 মাহৰ বেছি বয়সৰ পোৱালিক দিয়া যায় আৰু ৰিভ্যাকসিনেশনটো মানে প্ৰত্যেক 6 মাহৰ মূৰে আপুনি সোয়াইন ফিভাৰ ভ্যাকসিনটো দি থাকিব লাগে তাৰ পিছত আহিলে FMD যেটো সবকা বুলি ক'লো এটো আপোনাৰ 2 মাহৰ পিছতে দিব পাৰি সেইকাৰণে মই 3 মাহ এণ্ড এবভ লিখিছো মানে 3 মাহৰ পৰা বেছি ডাঙৰ পোৱালিক দিয়া হয় আৰু বুষ্টাৰ এটা পৰে 1 মাহ পিছত বুষ্টাৰটো পৰে আৰু ৰিভ্যাকসিনেশনটো মানে প্ৰত্যেক 6 মাহৰ মূৰে এটো 6 মাহৰ মূৰে দিয়া যায় দুইটা ভ্যাকসিনে 1 ml কে দিয়া যায় আৰু ডাঙৰ গাহৰিক 2 ml কে দিব লগাও হ'ব পাৰে কিন্তু এটো মই এক্স্যাক্টলি ক'ব নাযাও এটো আপুনি নিজৰ পশু চিকিৎসক মানে কেন্দ্ৰৰ লগত গম পাই ডক্টৰৰ লগত কথা পাতি হেই ডোজটো জানি ল'ব কিন্তু মানে মোস্ট অফ দা কেসত 1 ml কে দিয়া যায় আৰু ইন্টাৰমাস্কুলাৰ দিয়া যায় ডিঙিত বেজিটো মাৰে আৰু ডাঙৰ গাহৰি সৰু মানে ডাঙৰটো দিব পাৰি যিহেতু তো এই 2 মাহৰ পিছৰ বয়সৰ তাতকৈ সৰু পোৱালিক নিদিয়ে সো এইখিনিয়ে কথা আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা যে ভ্যাকসিনটো দিয়াৰ আগতে গাহৰি পোৱালিটোৰ আপোনাৰ গাহৰিটোৰ পেলু দৰবটো খুৱাই ল'ব লাগে কাৰণ পেলু থাকিলে মানে এই পেলু এটা ষ্ট্ৰেছ অলৰেডি থাকে মানে যেটো ডিৱৰ্মিং মানে আমি যেটো পেলু হৈ থকাৰ কাৰণে অলৰেডি এটা ষ্ট্ৰেছ পাই থাকে গাহৰিটো সো আমি ডিৱৰ্মিংটো কৰাই ল'ব লাগে ভ্যাকসিনটো দিয়াৰ পিছতো এটা ষ্ট্ৰেছ পায় এটা কষ্ট এটা হয় কাৰণ ভ্যাকসিনটো লোৱাৰ পিছত বডিত যায় হেতু ভালকে মিক্স হ'ব যিকোনো বস্তুতে মানুহৰো ভ্যাকসিন ললে আমি কিছু আমাৰ সময় লাগে সেই বস্তুটো আহোতে মানে এটা ইনকুলেশন পিৰিয়ড বুলি কয় যেটো 21 দিন লাগে সো এটা ভ্যাকসিন পৰাৰ 21 দিন পিছতহে বেলেগ আৰু কিবা মেডিসিন বা তেনেকুৱা ধৰণৰ বস্তু দিব লাগে কাৰণ এটা বহুত কাঢ়া বস্তু এটা বডিত সোমাই যায় সো হেতু মানে সহ্য কৰিব পাৰিব লাগে সেই গাহৰিটোৱে আৰু হেলথটো বহুত দৰকাৰী মানে গাহৰি পোৱালিটো যদি খাব নোপোৱা দুৰ্বল হৈ আছে তেতিয়া সেই দুৰ্বল পোৱালিটোক ভ্যাকসিন দিব নালাগে অলপ হেলদি পোৱালি যেতিয়া স্বাস্থ্যটো অলপ ভাল হৈ থাকে তেতিয়া ভ্যাকসিনটো দিয়াটো ৰিকমেন্ডেড হয় কাৰণ মানে দুৰ্বল পোৱালি এটা সহ্য কৰিব নোৱাৰে সেই চেঞ্জটো বডিত সো আলটিমেটলি এটা বহুত পাৱাৰফুল বস্তু এটা ভিতৰত সোমাই দিয়া যায় যেটোৱে মানে ৰেজিষ্ট কৰে বেমাৰটো সো সেই পাৱাৰটো থাকিব লাগিব গাহৰিটোৰ আৰু সেইকাৰণে ডিৱৰ্মিংটো কৰাই লৈহে ডিৱৰ্মিংটো কৰাৰ এসপ্তাহ পিছত আপুনি ভ্যাকসিন কৰিব পাৰে এইখিনিয়ে কথা আৰু দুই এটা বেমাৰ থাকি গৈছে হেকিটা কথা মই ইয়াৰ পিছত স্লাইডটোত কৈ আছো কিন্তু এইখিনি বস্তু আপুনি নিজৰ পশু চিকিৎসা কেন্দ্ৰত খবৰ লৈ ল'ব সোয়াইন ফিভাৰটো গভৰ্নমেন্ট ভ্যাকসিন থাকে গভৰ্নমেন্ট ভ্যাকসিন মানে চৰকাৰী ভ্যাকসিন পোৱা যায় আৰু FMDটো আপুনি কিনিবও পাব আৰু চৰকাৰীও পাব পাৰে এই কথাটো ওচৰৰ দোকান মানে ভেটেনেৰী দোকান বা স্বাস্থ্য কেন্দ্ৰত খবৰ লৈ আহিছে নেকি এটো খবৰ লৈ ল'ব আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা ভ্যাকসিনটো সদায় লওতে এটা কোল্ড চেইন বুলি মেইনটেইন কৰিব লাগে মানে ঠাণ্ডা এটা ইমান টেম্পাৰেচাৰত মানে ইমানখিনি ঠাণ্ডাত ৰাখে ভ্যাকসিনটো আমাৰ মই বস্তুটো এটো বহুত দেখিছো যিবিলাক চৰকাৰী ভ্যাকসিন আহে ক'ব নালাগে কিন্তু মানে কোনো গ্যাৰান্টি নাই মানে সেই বস্তুটো যে কোৰ পা ক্যাৰি হৈছে কেনেকৈ আহিছে সো হেতু আপুনি চকু দিয়া দৰকাৰী যেহেতু আপোনাৰ ফাৰ্মখনৰ আপোনাৰ হেগুটেই মানে
ডিচাইড হৈ আছে ফিউচাৰটো এই ভেকচিনটোৰ ওপৰত সো সেইটো বস্তু অতি দৰকাৰী যে কোল্ড চেইনটো মেইনটেইন হৈছে ক'ৰ পৰা আনিছে ভেকচিনটো কেনেকৈ আনিছে বৰফত আনিছে নে নাই আপোনাৰ ডিউটিয়ে কেনেকৈ দিছে এইখিনি বস্তু চোৱা অতি দৰকাৰী গোটেইখিনি কথা জানি ল'ব এজন ভাল ডক্টৰৰ পৰা পশু চিকিৎসা কেন্দ্ৰত গৈ পেলাই গম পাই ল'ব আহিছে নাই কেনেকৈ আনিছে ক'ৰ পৰা আহিব কেতিয়া আহিব আৰু যিখিনি মই কথা কৈ দিলোঁ অলৰেডি সেইখিনি কথা চকুত মনত ৰাখিব আৰু এতিয়া বলক নেক্সট স্লাইডটোত আমি আৰু কেইটামান বেমাৰৰ কথা পাতোঁ সো সেইকেইটা বেমাৰৰ বাহিৰে মানে মেইনলি স্বাইন ফিভাৰ আফ্ৰিকান ক্লাছিকেল স্বাইন ফিভাৰ আৰু আমাৰ FMDৰ বাহিৰেও কিছু বেমাৰ থাকে সেই বেমাৰবোৰৰো ভেকচিন পায় ইমান কমন নহ'লেও বেমাৰকেইটা আছে কিন্তু মেইনলি সেইকেইটা ভেকচিন আপুনি দিবই লাগিব তাৰ ওপৰত কিছুমান ভেকচিন আছে মই অলপ কৈ দিওঁ বেমাৰ আছে কিছুমান সেইবিলাক কথা কৈ দিওঁ এটা হ'ল এনথ্ৰেক্স বুলি অসমীয়াত টেটুৱা বুলি কয় যিটো ভেকচিন আছে এভেইলেবল মানে ভেকচিনটো অলৰেডি চলি আছে গাহৰিত তাৰ উপৰি এটা আছে গলফুলা বুলি মানে অসমীয়াত যিটো গলটো ফুলি যায় হিম'ৰেজিক চেপ্টিকেমিয়া বুলি কয় ইংলিছ নামটো সো এইটো এটা মানে অসমীয়াত ক'ব গ'লে গলফুলা বুলিয়ে ক'ব লাগিব যিটোৰ ভেকচিন এভেইলেবল আছে আৰু এটা আছে জহৰ বাট বুলি কয় ব্লেক কোৱাটাৰ এই গোটেইবোৰ মাইক্ৰ' অৰ্গেনিজিম মানে কিছুমান বীজাণুৱে কৰা বস্তু বেমাৰ হয় যিবোৰৰ ভেকচিন অলৰেডি আছে এইবোৰ 6 মাহৰ ইণ্টাৰভেলত দিব লগা মানে হয় এয়া ভেকচিনবোৰ সেই আগৰ ভেকচিনকেইটাৰ নিচিনাই কিন্তু সেইকেইটা মেইনলি ভেকচিন দিবই লাগিব কাৰণ সেইকেইটা বহুত কমন বেমাৰ হয় আৰু এইকেইটাও আপুনি স্বাস্থ্যকেন্দ্ৰত খবৰ নিশ্চয় ল'ব সো এনথ্ৰেক্স এই নেক্সট এইটো গলফুলাটো থাৰ্ড জহৰ বাট বা ব্লেক কোৱাটাৰ বুলি কয় এইটোৰ ভেকচিন আছে এই গোটেইকেইটা এটা এনকুৱাৰী নিশ্চয় আপুনি কৰিব মানে খবৰ ল'ব যে এই বেমাৰকেইটাৰ ভেকচিন আছে নেকি এভেইলেবল আছে নেকি যদি আছে দিলে নাই যদিতো উপায় নাই কিন্তু খবৰ লোৱাটো বা জানাটো আমি দৰকাৰী যে এইকেইটা বেমাৰ আছে এইবোৰ বেমাৰতো মানে গাহৰি মৰা দেখা যায় গাহৰি মৰে সো সেইকাৰণে এইবোৰ ভেকচিন থাকিল এই তিনিটা থাকিল আৰু ফ'ৰ্থ যিটো হয় এইটো বহুত কমন হয় মানে এইটো সাধাৰণতে ক'ব গ'লে মানে চেৰনিজ বুলি যদি কওঁ মানে পায়খানাটো ঢিলা হয় আৰু মানে পোৱালিত দেখা যায় সৰু সৰু পোৱালিত হয় এইটো একদম যিটো জন্ম হোৱাৰ এসপ্তাহৰ ভিতৰতে এইটো বস্তু হৈ যায় আৰু হ'লে পোৱালিটো অতি দুৰ্বল হৈ যায় বহুত কমন আমাৰ মানে মোটামুটি ক'ব গ'লে যদি সঁচাই ক'ব যাওঁ তেতিয়াহ'লে প্ৰত্যেকটো গাহৰিৰ ইয়াত আমাৰো দেখা দিয়ে কিছু 3-4টা পোৱালি হোৱা দেখা যায় এইটো মানে পায়খানাটো ঢিলা হৈ যায় এইটো বস্তু হয় কাৰণ মানে যদি ৰুমটো অলপ জেকা আছে বা সেই বীজাণুটো আগৰ পৰা আছিল সেই বীজাণুটো তেনেকৈ মানে গাহৰিৰ ভিতৰত মানে গাৰ ভিতৰত সোমালে তেতিয়া এই চেৰনিটো হোৱা দেখা যায় আৰু চেৰনিটো হ'লে মানে পোৱালিটো অতি দুৰ্বল হৈ যায় সো ইয়াৰ ট্ৰিটমেণ্টটো কি এণ্টিবায়'টিক আহে টেট্ৰাচাইক্লিন বা এনেকুৱা ধৰণৰ কিবা কিবি এণ্টিবায়'টিক আৰু আছে যিবোৰ মানে এণ্টিবায়'টিক ব্যৱহাৰ কৰিলে বেমাৰটো ভাল হৈ যায় সেই খুব যত্ন ল'ব লাগে সেইকেইদিন পোৱালিকেইটাক আৰু ৰুমটো জেকা হৈ থাকিব নালাগে চাফা হৈ থাকিব লাগে যিমান পাৰি ৰ'দ পৰা ৰুম হ'লে ভাল হয় তেতিয়া এইবিলাক বীজাণু আৰু বেছি দেৰি থাকিব নোৱাৰে তাতে ৰুমটো শুকাই ৰাখিব লাগে মানে পানীখিনি যিমান পাৰি ধুনীয়াকৈ ওলাই যোৱা সেইকাৰণে ঘৰটো বনাওঁতে সেইবোৰ দিশ চাব লাগে যে পানী ৰুমটোত জমা হৈ নাথাকে তো এইবোৰৰ কাৰণে এই পিছত যায় কিছুমান প্ৰব্লেম আহি যায় সেইবোৰ তাৰ ভিতৰত এইটো এটা হয় কিন্তু একো নাই মানে এনেকুৱা বেমাৰ নহয় যে ঠিক হ'ব নোৱাৰে তো কমন বেমাৰ হয় আৰু ঔষধ আপোনাৰ তাত থাকিব লাগে চ' নিশ্চয় নিজৰ ভাল পশু স্বাস্থ্য কেন্দ্ৰত খবৰ লৈ ডক্টৰক খবৰ লৈ কিছু এণ্টিবায়'টিক পোৱালিৰ পেটত হৈছে বুলি কৈ লৈ ল'ব তো এইটো এটা হৈ গ'ল আৰু ফ'ৰ্থ হৈ গ'ল ৰক্তহীনতা বুলি এইটো এনিমিয়া মানে এই বস্তুটোৰ আমি বেজীটো দিওঁ অলৰেডি মই আগৰ ভিডিঅ'টোত কৈছোঁ ইনফেৰন আৰু ফেৰিটাছ যিটো আইৰণ বেজী দিয়া যায় এইটো দিয়া যায় যাতে মানে এই এনিমিয়াটো নহয় তো গতিকে এই ৰক্তহীনতাটো দেখা দিব পাৰে পোৱালি মৰিব পাৰে তো এইটো এটা তাৰ ভিতৰত হ'ল ইনফেৰন বা ফেৰিটাছ 4 দিন আৰু 14 দিনত যিটো বেজী দিয়া যায় তাৰ ভিতৰত ইনফেৰন আৰু ফেৰিটাছটো থাকে আইৰণ বেজী এইখিনিয়ে কথা এই গোটেইখিনি মই অলৰেডি কৈ দিলোঁ সো এই গোটেইকেইটা বেমাৰ আপুনি এটা স্ক্ৰীনশ্বট ল'ব পাৰে মই স্ক্ৰীনত কিছু দেখাই দি আছোঁ স্ক্ৰীনত দেখাই দিম বেমাৰবোৰৰ নামবোৰ খবৰ ল'ব আপোনাৰ ওচৰত আছে নে নাই মেইনলি স্বাইন ফিভাৰ আৰু FMD একদম যাতে আপোনাৰ মিছ নহয় এইটো চকু দিব আৰু কোল্ড চেইনটো মেইনটেইন কৰি থাকিব যিকোনো ভেকচিনত কোল্ড চেইন মেইনটেইন হৈ থকাটো অতি দৰকাৰী কোল্ড চেইন মেইনটেইন নকৰিলে একো লাভ নাই ভেকচিনটো দি পেলাই গতিকে এইখিনি কথা ডিৱৰ্মিংটো কৰাই লৈ ভেকচিন দিব এইখিনি মই আকৌ এবাৰ ৰিপিট কৰি দিলোঁ সো আজিৰ কাৰণে এইখিনিয়ে আছিলে ভেকচিনৰ ওপৰত আৰু মানে মই আৰু এটা কথা কৈ দিব বিচাৰিছোঁ এই গোটেইখিনি ইনফৰ্মেশ্যন মই দি আছোঁ মই চেষ্টা কৰিছোঁ নিজৰ ফালৰ পৰা যে কিছু আইডিয়া দিব পাৰোঁ ভেকচিনৰ ওপৰত যে দিব লাগে এনেকৈ দিব লাগে এইটো দিব লাগে কিন্তু মই একদম মানে একজেক্টলি মই নিজে নকওঁ যে এইটো মই পূৰা কাৰেক্ট ইনফৰ্মেশ্যন দি আছোঁ কাৰণ এইবোৰ বস্তু বহুত ভেৰি কৰি থাকে নতুনকৈ ভেকচিন ওলাই থাকে পদ্ধতিবিলাক চেঞ্জ হৈ থাকে দিয়াৰ সো গোটেইখিনি ইনফৰ্মেশ্যন আপুনি এবাৰ লিষ্টখন বনাই লৈ কি ভেকচিন দিব এইখিনি লিষ্টখন বনাই লৈ তাৰপিছতহে আপুনি মানে ডক্টৰৰ লগত কথা পাতি পশু স্বাস্থ্য কেন্দ্ৰত কথা পাতি লৈ তাৰপিছত এইখিনি ফ'ল' আপ কৰিব আৰু গোটেইখিনি ভালদৰে জানি লৈ কৰিব মই আশা কৰিছোঁ যে মোৰ ভিডিঅ'টোৱে হেল্প কৰিছে বহুত ধন্যবাদ আৰু বেছি এপিছড আমাৰ বাকী নাই আজি ইয়াতে ভিডিঅ'টো এণ্ড কৰিছোঁ যদি চাই ভাল পাইছে তেতিয়া লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নতুন মানুহৰ সৈতে এইখিনিয়ে আছিলে বহুত ধন্যবাদ থেংক ইউ